হেল্ল' এভৰিৱান আৰু এয়া চাওক আজি মই বনাই আছিলোঁ বইল গাহৰি মাংস এটো পালুক তেল দিয়া নাই আৰু কিদৰেনো মই আজি বনালোঁ আহক দেখুৱাওঁ তেনেহ'লে ভিডিঅ'টো আৰু প্ৰথমে গাহৰিখিনি মই বইল কৰি ল'লোঁ বইল কৰি সেই পানীখিনি পেলাই ল'লোঁ আৰু খালী কেৰাহী এখনত এই সুদা গাহৰিখিনি এতিয়া মই আকৌ গৰম কৰি ভাজি আছোঁ তাৰমানে ভাজি থাকোঁতে তাতে বহুতখিনি তেল ওলায় আৰু ভাজিখিনি মই এতিয়া আঁতৰাই পেলাই আকৌ গৰম হৈ থাকিবলৈ দিছোঁ কেৰাহীখন আৰু চাবলৈ কিমান তেল ওলাইছে আৰু এইবিলাক চাওক কি লাগে মই কাটি লৈছোঁ চব বাছি মেলি ধুনীয়াকৈ চাফা কৰি লৈছোঁ আৰু এইখিনি গাহৰিখিনি মই আঁতৰাই লৈছিলোঁ আৰু তাতে তেল ওলাই গ'ল নিচিনা গাহৰিখিনি বইল কৰাৰ পাছতো গাহৰিখিনি এনে খালী কেৰাহীখনত গৰম কৰি ভাজি থাকিলে মানে এইদৰে তেল ওলায় আৰু সেই তেলখিনিতে মই এয়া আদা নহৰুখিনি ভাজি দিছোঁ আৰু শুকান জলকীয়া দুটা তেজপাত আৰু পিঁয়াজ এয়া দিছোঁ আৰু এয়া গাহৰিখিনি আকৌ মই সেই ভাজি লোৱা আদা নহৰু সেইখিনিতে দি পেলাই আকৌ মই ভাজি থাকিম আৰু ভাজি লাষ্টত দিছোঁ নে কি ধুনীয়া কালাৰ এটা ওলাব চাওক এয়া হালধি আৰু নিমখো মই ইয়াত দি দিছোঁ নিমখটো দেখুওৱা নাই পিছে আৰু এতিয়া ইয়াত ভাজি আছোঁ তেনেকুৱাতে মই ইয়াত কেঁচাকৈ আলু দুটা কাটি লৈছিলোঁ সেয়াও দি দিছোঁ আৰু এইফালে বিলাহী দুটা এনেকৈ কাটিও দিব পাৰে মই কিন্তু কাটি লৈ আকৌ মিক্সিত মাৰি দিছোঁ তেতিয়া কালাৰটো একদম ধুনীয়া ৰঙা হৈ উঠে কিয়নো ইয়াত মই তেল এক টোপাল আলু দিয়া নাই আৰু ইয়াত চব ভাজি গৈ আছোঁ গতিকে তেলৰ ধুনীয়া কালাৰ এটা ওলাই গৈ আছে এইদৰে ভাজি আপোনালোকে এবাৰ বনাই খাই চাব কি ধুনীয়া লাগে ন আৰু চাব আপোনালোকে এনে কৈছোঁ যে তেল বহুত ওলাই মানে এনেকৈ ভাজি থাকিলে আৰু এয়া চাওক লাষ্টত কেৰাহীত পৰা উঠাই মই কুকাৰত দি দিছোঁ এয়া হুইচেল দুটামান এনেকৈ মাৰি দিছোঁ আৰু লাষ্টত এয়া চাওক কি ধুনীয়া গাহৰি বইল গাহৰি হয় এক টোপাল তেল নিদিয়াকৈ গাহৰিৰ পৰা ওলোৱা এইখিনি তেল দেখিছেনে কালাৰটো কি ধুনীয়া হৈ গৈছে সেইটো কাৰণে বিলাহীটো দিয়া হৈছিলে তাৰমানে আৰু মছলাও মই একোৱেই দিয়া নাই অকল আদা নহৰু দিছিলোঁ আৰু আজি মই বনোৱা হৈছে বইল গাহৰি আৰু আপোনালোকে মোৰ ৰেচিপিটো কেনেকুৱা পালে যদিহে ভাল পালে তেনেহ'লে এবাৰ বনাই খাই চাব এইদৰে বহুতো ভাল লাগে আৰু আপোনালোকে কোনোবাই যদি কেঁচা জলকীয়া খাই ভাল পায় তেনেহ'লে কেঁচা জলকীয়া 3-4টামান দি দিব আৰু তেতিয়া সোৱাদ এটা উঠে আমাৰ ঘৰত কিন্তু জলকীয়া তেনেকৈ কোনো নাখায় কাৰণে মই জলকীয়া কেঁচা তেনেকৈ নিদিওঁ শুকান জলকীয়া দুটাহে দিছিলোঁ